এই বান পরিস্থিতিৰ কাৰণে কিছু পৰীক্ষা যিবিলাক শিডিউল আছিলে সেইবিলাক পৰীক্ষাৰ ক্ষেত্ৰত নতুন সিদ্ধান্ত আমি কৰ্তৃপক্ষক আমি জনাইছো আৰু ইতিমধ্যে আসাম সায়েন্স এণ্ড টেকনলজি ইউনিভাৰ্চিটিৰ তৰফৰ পৰা ভিচিয়ে মোক জনাইছে যে আমাৰ যিটো ইঞ্জিনিয়াৰিং কলেজৰ চি ডাবল ই এক্সামিনেশ্যন হয় এইটো 3 জুলাইত অনুষ্ঠিত হোৱাৰ কথা আছিল এইটো 3 জুলাইৰ পৰিৱৰ্তে এতিয়া 31 জুলাইত অনুষ্ঠিত হ'ব ইয়াক পিছুৱাই দিয়া হৈছে